হেল্ল' বন্ধুসকল, মোৰ নাম ৰাজু আৰু আপোনালোকে চাই আছে বাইক গিয়াৰ। আজি কথা পাতিম হিৰো এক্সপালছত মডিফাইড লাইট কেনেকৈ ফিটিং কৰে তাৰ বিষয়ে। মোৰ ভিডিঅ'টো চাই আপোনালোকে সকলো বাইকতে মডিফাইড লাইট ফিটিং কৰিবলৈ পাৰিব। এইটো আমাৰ মডিফাইড লাইটটো। বেছি সময় নষ্ট নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে বাইকৰ হিচাপত মডিফাইড লাইটটো ফিটিং কৰি ল'ব। মোৰ কেছত মই চকাৰ পাইপত ফিটিং কৰিম, কাৰণ লেফ্ট গাৰ্ডটো সৰু, ইয়াতে ফিটিং কৰিলে পোহৰ ভাল নহয়। মই চকাৰ পাইপত ফিটিং কৰিম, আপোনালোকৰ বাইকৰ হিচাপত ফিটিং কৰি ল'ব। হেল্ল' বন্ধুসকল, ইয়াৰ পিছত আমি 14 নম্বৰ ৰিঙেৰে চকাৰ পাইপৰ 14 নম্বৰ বল্টুটো খুলি ল'ম। দেখুওৱা ধৰণে আপোনালোকে খুলি ল'ব। ইয়াৰ পাছত বন্ধুসকল আমি ইপিনেও 14 নম্বৰ ৰিঙেৰে 14 নম্বৰ বল্টুটো খুলি ল'ম। দেখুওৱা ধৰণে আপোনালোকে খুলি ল'ব। পটাপট খুলি ভিডিঅ'টো ষ্টাৰ্ট কৰি আছোঁ। হেল্ল' বন্ধুসকল, ইয়াৰ পাছত আমি কেলেম নাট বল্টুগিলা লগাই চকাৰ পাইপত ফিটিং কৰি পিছত ভিডিঅ'টো আৰম্ভ কৰি আছোঁ। বন্ধুসকল, ইয়াৰ পিছত আমি স্ক্ৰুড্ৰাইভাৰ সহায়ত ভাইজাৰৰ স্ক্ৰুপকেইটা খুলি ল'ম। 4টা স্ক্ৰুপ আছে, স্ক্ৰুপ 4টা খুলি ল'ম। দেখুওৱা ধৰণে আপোনালোকে খুলি ল'ব। বন্ধুসকল, ইয়াৰ পিছত আমি ইপিনেও 2টা স্ক্ৰুপ খুলি ল'ম। দেখুওৱা ধৰণে আপোনালোকে খুলি ল'ব। বন্ধুসকল, ইয়াৰ পিছত আমি ভাইজাৰ কভাৰটো আউট কৰি ল'ম। দেখুওৱা ধৰণে আপোনালোকে আউট কৰি ল'ব। বন্ধুসকল, ইয়াৰ পিছত আমি 8 নম্বৰ টিৰে ভাইজাৰৰ 8 নম্বৰ বল্টুকেইটা খুলি ল'ম। দেখুওৱা ধৰণে আপোনালোকে খুলি ল'ব। বন্ধুসকল, ইয়াৰ পিছত আমি ইপিনে 3টা বল্টু আছে, ভাইজাৰৰ 3টা বল্টু 8 নম্বৰ টি দি খুলি ল'ম। দেখুওৱা ধৰণে খুলি ল'ব। বন্ধুসকল, ইয়াৰ পাছত আমি ভাইজাৰটো আউট কৰি ল'ম। দেখুওৱা ধৰণে আপোনালোকে ভাইজাৰটো খুলি ল'ব। ইয়াৰ পাছত আমি কভাৰটো খুলি লৈ আহিম। দেখুওৱা ধৰণে আপোনালোকে হেডলাইটৰ কেপটো খুলি ল'ব। হেঁচি পেলাই টানি দিলে হেডলাইটৰ কেপটো খুলি যাব। দেখুওৱা ধৰণে আপোনালোকে খুলি ল'ব।
বন্ধুসকল ইয়াৰ পাছত আমি চাবি লকৰ চুইচটোৰ কেপটো খুলি ল'ম। দেখুওৱা ধৰণে আপোনালোকে খুলি ল'ব। বন্ধুসকল চাবি লকৰ কেপটো খোলাৰ পাছত দুটা ৱায়াৰ দেখিবলৈ পাব। এটা হৈছে ৰঙা, দেখিব পাৰিছে। আমি চেক কৰিবলৈ কাৰণে এনেকুৱা ধৰণৰ এটা বাল্ব ল'ম। আপোনালোকে চেক কৰিবলৈ বাল্ব এটা লৈ ল'ব। ৰঙা তাৰটো আমি ৰঙা কালাৰৰ তাৰৰ লগত সোমাই পেলাই বডিত আৰ্থিং দিম। দেখিব পাৰিছে চাবি অফ থকাৰ পিছতো ইয়াতে কাৰেণ্ট আহি আছে বা লাইটটো জ্বলি আছে। বন্ধুসকল ইয়াৰ পাছত আমি দ্বিতীয় কালাৰটো চেক কৰিম, যোনটো ৰঙাৰ লগত ক'লা তাঁৰ আছে। এইবাৰ আমি ইয়াতো এনেকৈ চেম ৰঙা কালাৰটো সোমাই দি আমি বডিত আৰ্থিং কৰিম। দেখিব পাৰিছে ইয়াতে লাইটটো জ্বলা নাই, কাৰণ যোনটো লাইটত নজ্বলিব আমি তাতে মডিফাইড লাইটৰ ৱায়াৰিং তাতে কৰিম। দেখুওৱা ধৰণে আপোনালোকে ৱায়াৰিং কৰিব। যোনটো তাঁৰত ৰঙাৰ লগত ক'লা তাঁৰ মিক্স আছে সেই তাঁৰটো আপোনালোকে মডিফাইড লাইটটো ফিটিং কৰিব, কাৰণ ইয়াত ফিটিং কৰিলে চাবি অফ থাকিলে লাইট নজ্বলিব, চাবি অন কৰিলে লাইট জ্বলিব। বন্ধুসকল ইয়াৰ পাছত মডিফাইড লাইটত দুটা ৱায়াৰ দেখিবলৈ পাব। এটা হৈছে ৰঙা আৰু ক'লা, ইপিনেও এটা ৰঙা আৰু ক'লা। আমি এই ৰঙাটো আৰু ইয়াৰ ৰঙাটো দুটা একেলগতে জইন কৰিম। কেঁচিৰ সহায়ত কাটি উলিয়াই জইন কৰি ল'ম। দেখুওৱা ধৰণে আপোনালোকে জইন কৰি ল'ব। ইয়াৰ পাছত বন্ধুসকল আমি ফটাফট জইন কৰি অনা ভিডিঅ'টো আৰম্ভ কৰিম। ইয়াৰ পাছত বন্ধুসকল আমি মডিফাইড লাইটৰ ক'লা ৱায়াৰ দুটা একে আগৰ পজিশ্যনতে ৱায়াৰিং জইন কৰি ল'ম কাটি উলিয়াই। আপোনালোকক কাটি উলিয়াই জইন কৰি ল'ব। এবাৰ আমি ইপিনৰ মডিফাইড লাইটৰ এটা ৱায়াৰ দুটা ক'লা ক'লা একেলগতে জইন কৰি দিম। দেখুওৱা ধৰণে আপোনালোকে জইন কৰি ল'ব। ইয়াৰ পাছত বন্ধুসকল আমি এক্সট্ৰা এটা ৱায়াৰ ল'ম, কাৰণ ৱায়াৰটো অলপ চুটি হ'ব, তাৰ কাৰণে এক্সট্ৰা এটা ৱায়াৰ লৈ পেলাই ইয়াতে মই জইন কৰিম। আপোনালোকৰ যদি ৱায়াৰিং চুটি নহয় তেতিয়া সেইটো ৱায়াৰিঙে ফিটিং কৰিব পাৰে। আমি এতিয়া ৰঙা কালাৰত জইন কৰি আছোঁ, দেখিব পাৰি আছে। জইন কৰাৰ পাছত আমি এতিয়া বেলেগ টিপ কৰি ল'ম। দেখুওৱা ধৰণে আপোনালোকে বেলেগ টিপ কৰি ল'ব। আমি ৰঙা কালাৰটো জইন কৰিছোঁ ৱায়াৰ এটা। বন্ধুসকল জইন কৰা ৱায়াৰটো আমাক যিখিনি নালাগে সেইখিনি কেঁচিৰ সহায়ত কাটি পেলাই দিম। দিয়াৰ পাছত ইয়াতে আমি অলপমান ৱায়াৰ কাটি উলিয়াই ল'ম জইন কৰিবৰ কাৰণে। দেখুওৱা ধৰণে আপোনালোকে ৱায়াৰ লাই ল'ব। আৰু যদি আপোনাৰ হিৰ' গাড়ী হয়, মোৰ দেখুওৱা দৰে ৱায়াৰটোত আপোনালোকে ফিটিং কৰিব পাৰিব। আৰু বেলেগ আদাৰ গাড়ী হ'লে বেলেগৰ ৱায়াৰৰ কালাৰ বেলেগ হ'ব পাৰে, কিন্তু হিৰ' গাড়ীত মেক্সিমাম কালাৰ আপুনি এইটোৱে পাব। আপোনালোকক মই কালাৰটো দেখাই দি আছোঁ। এই কালাৰত ফিটিং কৰি পেলাই আপোনালোকে মডিফাইড লাইট ফিটিং কৰিব পাৰিব। এইটো আমাৰ চাবি লক। এই লকৰ পৰা দুটা যোনটো ৱায়াৰ আহিছে সেই ৱায়াৰটো আমাৰ এইপিনেদি আহিছে। দুটা কালাৰৰ ৱায়াৰ হয়। যোনটো আপোনাৰ ৰঙাৰ লগত ক'লা কালাৰটো আছে, এই কালাৰটোৰ লগত এই ৰঙা কালাৰৰ ৱায়াৰটো আপুনি ফিটিং কৰিব। দেখিব পাৰিছে মই ফিটিং কৰাৰ দৰে আপোনালোকে ফিটিং কৰিব। এই ৰঙাৰ লগত ক'লা কালাৰৰ যোনটো ৱায়াৰ হয় সেই ৱায়াৰটোৰ লগত আপোনালোকে মডিফাইড লাইটটো ফিটিং কৰিব, কাৰণ এইটো ফিটিং কৰিলে আপোনাৰ চুইচ অন কৰিলেহে লাইট জ্বলিব, চুইচ অফ থাকিলে লাইট নজ্বলিব। দেখুওৱা ধৰণে আমি কেপটো লগাই দিম, আপুনিও লগাই দিব। বন্ধুসকল মই আৰু এবাৰ কৈ দি আছোঁ, চাবি লকৰ যোনটো ৰঙাৰ লগত ক'লা কালাৰৰ আছে সেই ৱায়াৰটোৰ লগত আপোনাৰ মডিফাইডৰ ৰঙা কালাৰৰ ৱায়াৰটো জইন কৰিব। দেখুওৱা ধৰণে আপোনালোকে জইন কৰি ল'ব।
বন্ধুসকল ইয়াৰ পাছত এনেকুৱা ধৰণৰ এটা সুইচ লাগিব যোনটো অন অফ কৰাত সহায় কৰিব লাইটটো। বলক এইটো আমি ফিটিং কৰি ফটাফট তাৰপিছত কেনেকৈ কানেকশ্যন কৰিবলৈ তাৰ বিষয়ে ভিডিঅ'টো আৰম্ভ কৰিম। বন্ধুসকল আপোনাৰ বাইকৰ হিচাপত অন অফ কৰা সুইচটো ফিটিং কৰি ল'ব। মই দেখুওৱা ধৰণে আপোনালোকে ফিটিং কৰি ল'ব। ফিটিং কৰাৰ পাছত আমি ভিডিঅ'টো আৰম্ভ কৰিম। বন্ধুসকল সুইচটোৰ পৰা দুটা ৱায়াৰ পাব। আপোনালোকে যিকোনো এটা ৱায়াৰ লৈ পেলাই আমাৰ মডিফাই লাইটৰ যোনটো কোলা তার আছে সেই তার যিকোনো কোলা তারটোৰ লগত ফিটিং কৰিব পাৰিব। দেখুওৱা ধৰণে আপোনালোকে ফিটিং কৰি ল'ব। ফিটিং কৰাৰ পাছত আৰু আন এটা তারটো আপুনি যিকোনো বডিত টাচ কৰিব পাৰে। টাচ কৰাৰ পাছত এতিয়া আমি চাবি অন কৰি লাইটটো জ্বলিছে নে নাই তাক চেক কৰিম। বলক একচুৱেলি বডি আৰ্থিংটো ভাল কৰি পোৱা নাই, তাৰ কাৰণে আমি ভালদৰে বডি আৰ্থিংটো দিম। এবাৰ চাবি অন কৰি আমি সুইচটো অন কৰি দেখিম। দেখিব পাৰিছে লাইটটো জ্বলিছে। এনেকৈ কৰি আপোনালোকে মডিফাইড লাইট ফিটিং কৰিবলৈ পাৰিব। বলক এবাৰ আমি ফটাফট মডিফাইড লাইটটোৰ ৱায়াৰকেইটা বেলেগ টিপ কৰি ফিটিং কৰি ভিডিঅ'টো আৰম্ভ কৰিম। তাৰপিছত ইয়াৰ পাছত বন্ধুসকল আমি আন এটা তার বডিৰ লগত আৰ্থিং কৰিম। দেখুওৱা ধৰণে আপোনালোকে বডিৰ লগত আৰ্থিং কৰি ল'ব। বন্ধুসকল আপোনালোকে য'ত সুবিধা হয় তাতে বডি আৰ্থিং দিব। মোৰ মতে এই লাইটৰ লগতে সুবিধা হৈছে, মই ইয়াৰ পৰাই বডি আৰ্থিংটো দিম। দেখুওৱা ধৰণে আপোনালোকে বডি আৰ্থিংটো কৰি ল'ব। হেল্ল' বন্ধুসকল, ইয়াৰ পাছত আমি হেডলাইট ভাইজাৰ সকলো ফিটিং কৰি তাৰপিছত মডিফাইড লাইটটো কেনেকৈ জ্বলিছে তাৰ বিষয়ে দেখাবলৈ চেষ্টা কৰিম। গোটেই ভিডিঅ'টো যদি বনাওঁ তেতিয়াহ'লে আমাৰ ভিডিঅ'টো ডাঙৰ হৈ যাব। তাৰ কাৰণে আমি শ্বৰ্টকাটত গোটেইখিনি ফিটিং কৰি আপোনালোকক লাইটটো জ্বলোৱা দেখাই দি আছোঁ। হেল্ল' বন্ধুসকল, আমাৰ ভাইজাৰ হেডলাইট সকলো ফিটিং কৰিলোঁ। এইবাৰ আমি চাবি অন কৰি আপোনালোকক লাইটটো জ্বলোৱা দেখাই দি আছোঁ। এইবাৰ আমি মডিফাইড লাইটৰ সুইচটো অন কৰিম। অন কৰাৰ পাছত আপোনালোকে দেখিব পাৰিছে আমাৰ লাইট জ্বলি আছে। এনেকৈ কৰি আপোনালোকে মডিফাইড লাইট ফিটিং কৰিবলৈ পাৰিব। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু এনেকুৱা সৰু সৰু ভিডিঅ' পাবলৈ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।